Namaskar. মই হাসপাৰৰ ফলৰ পৰা আজি আপোনালোকৰ ওচৰত খুব ধুনীয়া ডিজিটেল প্ৰিণ্টৰ কালেকচন লৈ আহিছো সক বিৰাতে মৰম লগা ডিজিটেল প্ৰিণ্ট আপোনালোকে এনেকুৱা ডিজিটেল প্ৰিণ্টবোৰ ল'ব পাৰিব সক খুব ধুনীয়া এজোৰ সক হোৱাইটৰ ওপৰত আছে হোৱাইটৰ ওপৰত স্কাই ব্লু কালাৰৰে আপোনাৰ কাম কৰা আছে বিৰাতে মৰম লগা হয় ডিজিটেল প্ৰিণ্টৰ জোৰা সক আৰু এনেকুৱা ডিজিটেল প্ৰিণ্টৰ জোৰাবোৰ আপোনালোকে ল'ব পাৰিব 499ত আপোনালোকে ল'ব পাৰিব 499 টকাত আপোনালোকে ল'ব পাৰিব বিৰাতেই ধুনীয়া এখন হৈ গ'ল আপোনাৰ মেখেলা চাওক চাইজ যথেষ্ট ধুনীয়া আহল বহল হয় আৰু এইটো হৈ যাব আপোনাৰ ব্লাউজৰ পিচ ভাল লাগিলে স্ক্ৰীনশ্বটটোলৈ হোৱাটছআপ কৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটোলৈ হোৱাটছআপ কৰিব এইটো এটা চাওক ডিজিটেল প্ৰিণ্টৰ এযোৰ এযোৰ চাওক বিৰাতেই মৰম লগা এযোৰ এযোৰ চাওক গোটেই গাটোতে আপোনাৰ ফ্লাৱাৰ ডিজাইন আছে চাওক বিৰাট মৰম লগা হয় এই যোৰাটো আপোনালোকে ল'ব পাৰিব মাত্ৰ 499ত আপোনালোকে ল'ব পাৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব লগত আহিব আপোনাৰ এখন মেখেলা আৰু মেখেলাৰ লগতে আপোনাৰ ব্লাউজ পিচটো আছে ব্লাউজ পিচো আপুনি পাই যাব ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ আপোনালোকে হোৱাটছআপ কৰিব যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব ল'ব পাৰিব মাত্ৰ 499ত নেক্সট এইটো এটা চাওক খুবেই ধুনীয়া আপোনাৰ য়েল্ল' কালাৰত আছে নেক্সট আপোনাৰ এইটো এটা কালাৰ আছে চাওক বিৰাতেই ধুনীয়া আপোনাৰ য়েল্ল' কালাৰত এযোৰ চাওক বিৰাতেই মৰম লগা আপোনাৰ য়েল্ল' কালাৰত আছে চাইডটো আপোনাৰ গোলাপ ফুলৰ ডিজাইনৰ হয় আৰু লিলেন কটন হয় বিৰাট ধুনীয়া হ'ব গৰমত পিন্ধিবলৈ একদম গাতেই লাগি থাকে আপোনাৰ মানে পিন্ধিবলৈ কোনো অসুবিধা নাপায় বিৰাতেই কমফৰ্টেবল হয় পিন্ধাৰ কাৰণে বিৰাট ধুনীয়া এখন হৈ গ'ল মেখেলা লগত আহিব আপোনাৰ এইটো ব্লাউজৰ পিচ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এইটো এটা চাওক বিৰাতেই ধুনীয়া আপোনাৰ পিস্তা গ্ৰীণ কালাৰৰ হয় পিস্তা কালাৰৰ হয় বিৰাট মৰম লগা হ'ব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব ভাল লাগিলে পচন্দ যোৰাৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট ল'ব আৰু আপোনালোকে হোৱাটছআপ কৰিব এখন আহি গ'ল আপোনাৰ মেখেলাখন চাওক বিৰাতেই ধুনীয়া এখন মেখেলা এখন মেখেলা লগতে আহিব আপোনাৰ ব্লাউজৰ পিচটো ইয়াৰ লগতে থাকিব ইয়াৰ লগতে আপোনাৰ ব্লাউজৰ পিচ থাকিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো ল'ব আৰু হোৱাটছআপ কৰিব ইয়াতে আপোনাৰ ব্লাউজৰ পিচটো ওলাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব এইকেইটা ছেম কালাৰৰে হয় ছেম কালাৰ হয় কিন্তু এইটো ডিজাইনটো বেলেগ হয় সেইটো ডিজাইনটো বেলেগ হয় এইটো আপোনাৰ কালাৰটো ছেম কিন্তু ডিজাইনটো এইটো বেলেগ এইটো ডিজাইনটো আপোনালোকক দেখাই দিওঁ এইটো চাওক এইটো ডিজাইনটো বেলেগ হয় পিস্তা গ্ৰীণ কালাৰৰে হয় চাওক বিৰাতেই মৰম লগা আৰু ল'ব পাৰিব মাত্ৰ এই যোৰাটো আপোনালোকে ল'ব পাৰিব চাওক এইটো বিৰাট ধুনীয়া এটা যোৰা এইটো আপোনালোকে ল'ব পাৰিব 499ত আপোনালোকে ল'ব পাৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব এইখন হৈ গ'ল আপোনাৰ মেখেলা এইখন হৈ গ'ল মেখেলা লগতে আছে আপোনাৰ ব্লাউজৰ পিচ এইটো হ'ব ব্লাউজৰ পিচ দেখিছে ইমানকেইটা কাট আছে এইটো এইটো ব্লাউজৰ পিচ আহিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব নেক্সট এইটো এটা আছে চাওক বিৰাতেই ধুনীয়া ইয়াৰ কাপোৰটো অকণমান অলপ বেছি ভাল হয় এইটো একচুৱেলি আপোনাৰ 499 নহয় আপোনাৰ 520ত আপোনালোকে ল'ব পাৰিব 520 টকাত ল'ব লাগিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ডিজিটেল প্ৰিণ্টটো আপোনাৰ কেইবাটাও কোৱালিটি আছে 3-4টা কোৱালিটি আছে তো ভাল লাগিছে যদি স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব 520ত এই যোৰাটো আপোনালোকে ল'ব পাৰিব 520 টকাত লগতে আহিব আপোনাৰ ব্লাউজৰ পিচো থাকিব লগত এইটো হ'ব ব্লাউজৰ পিচ যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব 520 এইটো হ'ব আপোনাৰ 520 বিৰাতেই ধুনীয়া বেবি পিংক কালাৰৰ হয় বিৰাট মৰম লগা চাওক আৰু গৰমত পিন্ধিবলৈ বিৰাতেই ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব মাত্ৰ 520 টকাত আপোনালোকে এইটো ল'ব পাৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব ইয়াতে আহি যাব এইটো হ'ব আপোনাৰ ব্লাউজৰ পিচ ভাল লাগিলে পচন্দৰ যোৰাৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব নেক্সট এইটো এটা ডিজাইন চাওক বিৰাতেই মৰম লগা 520 520 টকাত আপোনালোকৰ আহিব চাওক বিৰাট ধুনীয়া এইটো চাওক আৰু লগত আহি গ'ল এখন মেখেলা এখন মেখেলা চাওক বিৰাতেই ধুনীয়া এখন মেখেলা ল'ব পাৰিব মাত্ৰ 520 টকাত ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব নেক্সট এইযোৰ হোৱাইটৰ ওপৰত আছে বিৰাতেই মৰম লগা চাওক হোৱাইটৰ ওপৰত প্ৰিণ্ট আছে এইযোৰ চাওক যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব
ভাল লাগিলে পছন্দৰ ভিতৰত পৰিলে স্ক্রিনশট লব আৰু WhatsApp কৰিব আৰু এজোৰ লব পাৰিব আপোনালোকে 550 এজোৰ প্ৰাইছটো অলপ বেছি কৈছো আপোনালোকক কেবাটাও কোৱালিটি ডিজিটেল প্ৰিন্ট আছে এজোৰ আপোনাকে 550 লব পাৰিব আৰু ইয়াৰ এটো হৈছে ব্লাউজৰ পিস এনেকে ৰেডি টু ইয়াৰ হ'ব সবতে আপোনাৰ দহিবোৰ বনাই থোৱা আছে ভাল লাগিলে স্ক্রিনশট লৈ WhatsApp কৰিব নেক্সট এটো এটা কালৰ সক বিৰাট ধুনিয়া এটো সক এটো যদি ভাল লাগিছে তেনেহলে আপোনালোকে স্ক্রিনশটটো লৈ WhatsApp কৰিব পছন্দ জোৰাৰ ভিতৰত পৰিলে এখন হৈ গল আপোনাৰ মেখেলা লগত আহিব এটো আপোনাৰ ব্লাউজৰ পিস আৰু এই জোৰাটো আপোনালোকে লব পাৰিব এটো লব পাৰিব আপোনালোকে 520 এটো এটা সক বিৰাতে মৰম লগা আৰু এটো লব পাৰিব আপোনালোকে 499 লব পাৰিব 499 টকাত এটো লব পাৰিব যদি ভাল লাগিছে পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্রিনশট লৈ WhatsApp কৰিব এখন আহিব আপোনাৰ মেখেলাখন লগত আহিব এটো ব্লাউজৰ পিস নেক্সট এটো এটা জোৰা সক বিৰাতে ধুনিয়া মাল্টি কালাৰ বুটাৰে কাম কৰা আছে আৰু প্ৰত্যেকটো আপোনাৰ ৰেডি টু ইয়াৰ হ'ব সক দেখিছে আচলৰ ডিজাইনটো বিৰাতে মৰম লগা গাত এনেকৈ আপোনাৰ বুটা মানে ফুল বচা আছে ডিজিটেল প্ৰিণ্ট হয় প্ৰিণ্টৰ ফুল আছে আৰু লগত আহিব এখন মেখেলা লগত আহিব এখন মেখেলা ব্লাউজৰ পিচটো আপোনাৰ এনেকৈ আহিব এইটো ব্লাউজৰ পিচ আৰু এই যোৰাটো আপোনালোকে ল'ব পাৰিব এইটো যোৰা ল'ব পাৰিব 520 আপোনালোকে ল'ব পাৰিব ভাল লাগিলে স্ক্রিনশট লৈ WhatsApp কৰিব নমস্কাৰ।